गुवाहाटी महानगर समिति আমি আহি ইতিমধ্যে বৰ্ষাপৰা এই দেখিছে বাৰি বঙালী ভাষা লিখা আছে ইয়াত এইবিলাক দাদাগী নচলিব সিধা কথা স্পষ্ট কথা বিল আছে থানা অসম থকা লাগে বিল আছে থানা অসম জীয়াই থকা লাগে কেতিয়া কোনো কাৰণত ভাষা কেতিয়া ভাবি কিছু হ'ব নাইব 1960 যি ভাষা আইন উক্ত আইনখনৰ অলৰেডি উপলঙা কৈছে কেইদিনমান আগত বৰাকৈ এডোখৰ জেগাত অসমীয়াৰ যি ভাষাৰ ওপৰত যি চৰকাৰী ফলকৰ ওপৰত এলাকে কলা ৰং লগাইছিলে ইয়াৰ কেতিয়া কোনো কাৰণত নহ'ব ইয়াৰ কেতিয়া মান্য কৰিলে নহ'ব বিল আছে থানা অসম থকা লাগে ইয়াত কোনো বঙালী হওক বহে বিহাৰ হওক কোনো বহে মানুহৰ দাদা গিয়া নচলিব বঙালীৰ ভাষিক আগ্ৰাসন আমি ইয়াতে হ'ব নেকি প্ৰথম কথা আমাৰ গোটেইখন অসম হয় এখন পশ্চিমবংগ নহয় পলৰিয়া কেইটা মানে আহি পেলাই সিহঁতে ইয়াতে ভাষা স্থাপন কৰিব আহিব এইবোৰ আমি থাকোঁতে হ'ব নোৱাৰিব কালাৰ কৰি দিয়া হ'ল এখন মহাই দিয়া হৈছে ইয়াত দাদাগী নচলিব ইয়াত অসমীয়া হয় এখন অসম হয় অসমীয়া দাদাগী চলিব বিল আছিল ন অসম আহি গ'ল ইয়াতে দুইফালে মাৰিবলে হ্যাঁ বোথ চাইড বোথ চাইড হাত কৈ দিবি যে বিল আছিল না অসম আহিছিলে ইয়াত বঙালী নহয় লিখিলে নহব ইয়াত অসমীয়া লিখিব লাগিব কৈ দিবি ইয়াত বঙালী ভাষা নহব ইয়াত অসমীয়া হব লাগিব বঙালী ভাষা লিখা প্ৰত্যেকবিলাক ফলকৰ কলা ৰং মাৰি পেলাই এইবিলাক নিষিদ্ধ বুলি ঘোষণা কৰা হৈছে ইয়াত অসমত অসমীয়া গিয়া চলিব যিমানে যি নহওক লাগিলে বিল আছিল থানা অসমে গম পাইছে আপোনালোকে ইতিমধ্যে ইয়াত ব্ৰহ্মপুত্ৰ উপত্যকাত হওক গৰাক উপত্যকা হওক গৰাক উপত্যকা দম ইয়াত দেখালে নহ'ব ইয়াত বঙালী নচলিবই কোনো কাৰণতে নচলিবই চিধা কথা ইয়াত অসমীয়া লিখিব লাগিব